মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত তোমালোকৰ চতুৰ্থ শ্ৰেণীৰ অংকুৰণ পাঠ্যপুথিৰ প্ৰথম পাঠ মোৰ দেশ ভাল নামৰ যি পদ্য দিয়া হৈছে কবি সাহিত্যাচাৰ্য অতুল চন্দ্ৰ হাজৰিকাৰ, সেই কবিতাটো তোমালোকৰ বাবে আজিৰ এই ভিডিঅ'টোৰ যোগেদি লৈ আহিছোঁ। বোলা আমি পদ্যটি উপভোগ কৰোঁ। মোৰ দেশ ভাল, সকলো দেশত কৰি মোৰ দেশ ভাল, চৰণত সেৱাজাৰ কৰোঁ চিৰকাল। ক'ত আছে এনে মাটি সোণৰ চপৰা, ক'ত আছে এনে পানী সুধাৰ নিজৰা, ক'ত আছে এনে ধান এই ধৰণীত, ক'ত আছে এনে ধন হাবি বননীত, ক'ত আছে এনে পলু এৰি মুগা পাত, ক'ত আছে এনে পক্ষী অমাতৰ মাত, ক'ত আছে এনে ফুল ফুলে বাৰহ মাহ, ক'ত আছে এনে ফল দেখিলে উলাহ, ক'ত আছে এনে ঠাই সৰক ফুলনি, ক'ত আছে এনে আই সোণৰ গোঁসানী, ভাই ভনী মিলি য'ত থাকোঁ চিৰকাল, সকলো দেশত কৰি মোৰ দেশ ভাল। কবি সাহিত্যাচাৰ্য অতুল চন্দ্ৰ হাজৰিকা। এই কবিতাটো কবি সাহিত্যাচাৰ্য অতুল চন্দ্ৰ হাজৰিকাৰ। বোলা আকৌ আমি এবাৰ কবিতাটি আবৃত্তি কৰোঁ। মোৰ দেশ ভাল, সকলো দেশত কৰি মোৰ দেশ ভাল, চৰণত সেৱাজাৰ কৰোঁ চিৰকাল। ক'ত আছে এনে মাটি সোণৰ চপৰা, ক'ত আছে এনে পানী সুধাৰ নিজৰা, ক'ত আছে এনে ধান এই ধৰণীত, ক'ত আছে এনে ধন হাবি বননীত, ক'ত আছে এনে পলু এৰি মুগা পাত, ক'ত আছে এনে পক্ষী অমাতৰ মাত, ক'ত আছে এনে ফুল ফুলে বাৰ মাহ, ক'ত আছে এনে ফল দেখিলে উলাহ, ক'ত আছে এনে ঠাই সৰক ফুলনি, ক'ত আছে এনে আই সোণৰ গোঁসানী, ভাই ভনী মিলি য'ত থাকোঁ চিৰকাল, সকলো দেশত কৰি মোৰ দেশ ভাল। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজিৰ ভিডিঅ'টো ইমানেই আছিল। ভিডিঅ'টো ভাল লাগিলে তোমালোকে লাইক এটা কৰি দিবা, শ্বেয়াৰ কৰিবা তোমালোকৰ বন্ধু বান্ধৱীৰ মাজত, আৰু মোৰ চেনেলটো যদি প্ৰথম আহিছা তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বা আৰু ওচৰত থকা বেল আইকনটো প্ৰেছ কৰি থ'বা, যাতে এনেকুৱা ধৰণৰ ভিডিঅ' নটিফিকেশ্যনবোৰ তোমালোকে আগলৈ পাই থাকা। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।